আমাৰ ওচৰত খোৱা পানী নাই, কাৰণ আমি পানী বাহিৰৰ পৰা অৰ্ডাৰ কৰি খাব লাগে, ইয়াতে ফিল্টাৰ ছিষ্টেম নাই, পানী ডেলিভাৰী বন্ধ হৈ গৈছে, আমি টেপৰ পানী গৰম কৰি কৰি খাই। বন্ধুসকল, বৰ্তমান ইউক্ৰেইনত আবদ্ধ হৈ থকা অসমৰ এগৰাকী ছাত্ৰীৰ কৰুণ বিননি, তেওঁলোকে কেনেকৈ ইউক্ৰেইনত সময় কটাইছে ছাত্ৰীগৰাকীয়ে সকলো কথা ক'লে। এক ভয়াৱহ পৰিস্থিতিৰ মাজত তেওঁলোকে সময় কটাবলগীয়া হৈছে। ছাত্ৰীগৰাকীয়ে চৰকাৰকনো কি অনুৰোধ জনালে চাওঁচোন আহক। নমস্কাৰ, মোৰ নাম হ'ল নীলিমা হুছেইন আৰু মই সুমিত ইউনিভাৰ্চিটিত পঢ়ি আছোঁ। সুমিত, মই ফিফ্থ ইয়াৰ ষ্টুডেণ্ট হয়। যেনেকৈ আমি এতিয়া গোটেই ৱৰ্ল্ডেই জানে আমাৰ লগত কি চিটুৱেশ্যন হৈছে, আমি 24th ৰাতিপুৱা 5:50 ৱাৰ এনাউন্স হৈছে, আৰু তাৰপিছত বহুতকেইটা এয়াৰপৰ্ট, ইণ্টাৰনেশ্যনেল এয়াৰপৰ্ট 5 আছিলে, 5 ছিৰিয়েল ব্লাষ্ট হৈছে, বেলেগ বেলেগ মিলিটেৰী কেম্পবিলাকত ব্লাষ্ট হৈছে। মোৰ পৰা নিয়েৰেষ্ট ব্লাষ্ট আপোনাৰ 50 কিলোমিটাৰ দূৰত হৈছিলে ফাৰ্ষ্ট দিনাখন। তো আমি ভাবিছিলোঁ মে বি 2-3 দিনমানত চিটুৱেশ্যন নৰ্মেল হ'ব, কিন্তু আমি যি দেখিছোঁ চিটুৱেশ্যন খালি ৱৰ্চ আৰু ৱৰ্চে হৈ গৈ আছে। আমি ফাৰ্ষ্ট দিনাখন ৱাৰ এনাউন্সৰ পিছতে মাৰ্কেটলৈ গৈছিলোঁ, ভাবিছিলোঁ যিমান পাৰোঁ সিমান বস্তু সোমাই থৈ যাওঁ যিহেতু ইয়াতে স্কাৰ্চিটি হ'ব। কিন্তু গৈ পেলাই আমি দেখিছোঁ অলৰেডি আপোনাৰ বহুত ডাঙৰ লাইন লাগি আছে ছুপাৰ মাৰ্কেটৰ আগফালে, আৰু লাইন মানে ক্ৰছ কৰাৰ পিছত আমি সোমোৱাৰ পিছতো বস্তু নাইয়ে, আপোনাৰ চাউল দালি কণী মাংস মাছ মাংস চব শেষ, একোৱে নাই মানে খাবলগীয়া বস্তু। এনেকুৱা হৈছে বিস্কুট আছে আৰু চকলেট আছে, মানুহে সেয়াই কিনি আছে। আমি ভাবিছিলোঁ মে বি 2 দিনমান পিছত যদি আমি যাওঁতে সেইবোৰ ষ্টক আহিব, কিন্তু আমি 2 দিন পিছতো যোৱাৰ পিছত 3 ছুপাৰ মাৰ্কেট ঘূৰাৰ পিছতো আমি একো নাপালোঁ। আমাৰ ওচৰত খোৱা পানী নাই, কাৰণ আমি পানী বাহিৰৰ পৰা অৰ্ডাৰ কৰি খাব লাগে, ইয়াতে ফিল্টাৰ ছিষ্টেম নাই, পানী ডেলিভাৰী বন্ধ হৈ গৈছে, আমি টেপৰ পানী গৰম কৰি কৰি খাই আছো, আমাৰ ইমান বেয়া চিটুৱেশ্যন হৈছে। আৰু কালি আমি ইমান ভয় খাইছিলোঁ, আমাক কৈছিলে কি বাংকাৰত যাব কাৰণে ইভিনিং 4:00, তাৰপিছত আমি বাংকাৰত গৈছিলোঁ, বাংকাৰৰ পৰা আমি জাষ্ট ওলাইছোঁ আৰু তেতিয়া আপোনাৰ ব্লাষ্ট হৈছে। ব্লাষ্ট হওঁতে আমি বিল্ডিং চিল্ডিং আমাৰ কঁপি গৈছিলে, আমাৰ মানে ইমান আমাৰ ইমান ভয় খাইছোঁ আমি কি আমি মানে এতিয়া সেইটো হৈ গৈছে, আমি কি কৰোঁ কি নকৰোঁ, আমি এতিয়া আমাৰ মানে একো সেইটো নাই আৰু, গম পাইছেনে আপোনালোকে, সেইটোৱে হৈছে আৰু এতিয়া আমি আমি এতিয়া কি কৰোঁ কি নকৰোঁ আমি সব এৰি দিছোঁ, আমাৰ লগত যি হ'ব এতিয়া দেখা যাব আৰু, কেতিয়া আমাৰ বিল্ডিঙৰ ওপৰত বম পৰে একো ঠিকানা নাই। এতিয়া আমাৰ এনেকুৱা হৈছে ৰেচিডেঞ্চিয়েল এৰিয়াবিলাকতো আপোনাৰ বম ব্লাষ্ট হৈ আছে, বৰ্ডাৰত বেয়া চিটুৱেশ্যন, আমাৰ আমি দিন ৰাতি 24 ঘণ্টা ব্লাষ্ট গানশ্বট জেটৰ আৱাজ শুনি থাকোঁ। অলপ দেৰি আগত মোৰ ঘৰৰ বাহিৰত কোনোবা ব্লাষ্ট হৈছে, মই জাষ্ট আৱাজ শুনিলোঁ আৰু ধোঁৱাবোৰ উৰি আছে। এতিয়া আমাৰ লগত কি হয় একো ঠিকানা নাই, আমি আমি ৰিকুৱেষ্ট কৰিছোঁ গভৰ্ণমেণ্টক কি আমাক যিমান জলদি পাৰে ইয়াৰ পৰা লৈ যাওক। বন্ধুসকল, ইয়াৰ পৰাই আমি গম পালোঁ যে বৰ্তমান ইউক্ৰেইনৰ পৰিস্থিতি কেনেকুৱা। সঁচাকৈ বন্ধুসকল, যুদ্ধই কেতিয়াও সমস্যা সমাধান নকৰে, সোনকালে যাতে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজৰ যুদ্ধখন সমাপ্ত হয় তাৰি প্ৰাৰ্থনা জনালোঁ।